নমস্কার মৰম ছাত্র ছাত্রী তথা বন্ধু বান্ধবী লগতে শিক্ষক শিক্ষয়িত্রী আর অভিভাবক অভিভাবিকা সকল, আজি মই এটা বিশেষ ভিডিও লৈছো আপোনালোকৰ বাবে। যদি কিবা এটা আপোনালোকৰ শিকিব মন আছে তেতিয়াহলে প্লিজ ভিডিওটো স্কিপ নকৰিব, আপোনালোকে শেষলৈকে চাওক, কারণ শেষলৈকে নাচালে এই বস্তুটো শিকিব নোৱাৰিব। আৰু এইটো মই আজি প্রথম ভিডিও অসমীয়াত, ইয়াৰ আগতে হয়তো আপোনালোকে এনেকৈ মক টেষ্ট পেপাৰ বনোৱা ভিডিও অসমীয়াত কেতিয়াও পোৱা নাই। গতিকে যদি কিবা এটা শিকিব ইচ্ছা আছে বা মন আছে তেতিয়াহলে আপোনালোকে স্কিপ নকৰিব, সম্পূৰ্ণখিনি চাই যাওক, এবাৰ নিজে বনাই চাওক। আপোনালোকৰ ল'ৰা ছোৱালীৰ কাৰণে মানে ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে ভৱিষ্যত কিবা এটা নহয় কিবা এটা উপকাৰ হ'ব, কাৰণ স্কুলীয়া শিক্ষাৰ লগতে আপুনি নিজে নিজৰ ল'ৰা ছোৱালীৰ বা ছাত্ৰ ছাত্ৰীসকলৰ গতানুগতিক শিক্ষা কিমানখিনি আগবাঢ়িছে, নিজে তাৰ পৰীক্ষা লৈ পেপাৰ এখন বনাই ঘৰতে পৰীক্ষা ল'ব পাৰিব। তাৰ বাবে কোনো স্কুলীয়া পেপাৰৰ দরকার নাই, আপনি মোবাইলটোতে এটা এখন পেপার বনাই সেই পেপারখনেরে ছাত্রজন বা ছাত্রীজনীর পরীক্ষা লব পাৰিব। প্রথমতে আপনার মোবাইলটো ক্রোম ব্রাউজার ওপেন করক, আর তার সার্চ বারত টেসমস বলে লিখক আর ক্লিক করক। প্রথম লিঙ্ক যেটা আছে লিঙ্কটোত ক্লিক করে দিয়ক। এতিয়া বিল ডে ডেস্কটপ ক্লিক করক। আপুনি যিটো পৰীক্ষা ল'ব তাত যিকোনো এটা নাম দিয়ক। মই ইয়াত আমাৰ ইউটিউব চেনেলটোৰ নাম দিছোঁ সম্পূৰ্ণ শিক্ষা। যিকোনো এটা নাম দিব পাৰে, এক্স ৱাই জেড, তাত কোনো ধৰা বন্ধা নিয়ম নাই। তাৰপিছত ইয়াত পাছৱৰ্ড চুজ কৰিব লাগিব। আপুনি পাছৱৰ্ডটো কিন্তু ষ্ট্ৰং পাছৱৰ্ড দিব লাগিব, নহ'লে মানে পাছৱৰ্ডটো ইনকাৰেক্ট বুলি দেখাব। ইয়াত মানে কেপিটেল লেটাৰ, স্মল লেটাৰ, লগতে চিম্বল আৰু নাম্বাৰ থাকিব লাগিব, তেতিয়াহে মানে পাছৱৰ্ডটো ষ্ট্ৰং হ'ব। পাছৱৰ্ডটো ৰিটাইপ কৰক, মানে আকৌ এবাৰ সেই যিটো পাছৱৰ্ড মাৰিছে সেই পাছৱৰ্ডটোকে মানে আকৌ এবাৰ টাইপ কৰক। কৰাৰ পিছত এতিয়া ইয়াত এডজাষ্ট ছেটিংছত ক্লিক কৰক। টেষ্ট নেম আহি গ'ল, ইন্ট্ৰডাকশ্যন, ইয়াত আপুনি মানে পৰীক্ষাটোৰ যিকোনো এটা নাম দিলেও দিব পাৰে, নিদিলেও নাই, এইটো কম্পালসরি নয়, মই তথাপি লিখিছো। ইংলিশ গ্রামার, টেন্স কারেকশন, যেহেতু আজির মই ভিডিওটো ইংলিশ গ্রামারের উপরতে বনাইছো, টেন্স কারেকশনের কেটামান কোয়েশন আপনার আগে দাঙি ধরিম, আর সেকটা কারেক্ট হয়েছে না হওয়া নাই, ইনকারেক্ট হয়েছে আটাইখিন দেখাম। আপনি এক্সাম পেপারখান কালেক্ট কালার সিলেক্ট করব পারে, মই এইটো মানে ব্লু কালারটো লৈ লৈছো। ল্যাঙ্গুয়েজ সিলেক্ট করব পারে, মই ইংলিশ ল্যাঙ্গুয়েজ লৈছো। বাকি তলত বৰ বেছি ছেটিংছ মানে নাই তেনেকুৱা, ইয়াতে মই যেনেকে যেনেকে দেখাইছো আপোনালোকে খালি তেনেকে কৰি যাব। আফটাৰ ইচ কুৱেশ্যন সি সেন্সাস, ইয়াতে ওপৰ তিনিটা মানে ক্লিক কৰিব, তো একেবাৰে শেষৰটো ক্লিক কৰিব নালাগে। কনক্লুজন টেস্ট, পরীক্ষাটো শেষ হওয়ার পিছত যদি কিবা এটা মানে ধন্যবাদ সূচক বাক্য লিখিব খুঁজে তেতিয়া লিখিব পারে, মই ইয়াত থ্যাংক ইউ বলে দিছো। মানে পরীক্ষার পেপারখন সাবমিট করার পিছত থ্যাংক ইউ বলে আইব। পাসিং স্কোর মই 50% করেছো, আর যদি পাস বা ফেলর কারণে মেসেজ দিব দিব খোঁজে তেতিয়ালে পাসর ক্ষেত্রে পাস লিখিব আর তলত ফেল লিখিব। বাকিখিনি মই যেনেকে করছো তেনেকেই মানে করে থব আপনাকেও। ইয়াত সময়টো লিখিব লাগিব, মানে নিলিখিলেও কথা নাই, আনলিমিটেড করলে, কিন্তু মই সময়টো লিখিছো 5 মিনিট বলে। আর কিমানবার পরীক্ষাটা এটেম্প করে সেইটা লিখিছো 10 টাইমস, মানে 10 বার। এন্টার ইউর নেম, স্টুডেন্টজনের নাম লিখিব দিব, মই ইয়াত ইউটিউব চ্যানেলটোৰে নাম লিখিছো সম্পূর্ণ শিক্ষা।
এতিয়া তললৈ আহি সেভ কৰি দিওক। এইখিনি সেভ হৈ গ'ল। এতিয়া আহিছোঁ আমাৰ পৰৱৰ্তী অংশলৈ। এতিয়া মাল্টিপল চইচত ক্লিক কৰক। ইয়াত ক্লিক কৰাৰ লগে লগে আপোনাক চাৰিটা অপশ্যনৰ সৈতে এটা কুৱেশ্যন দেখাব আৰু কুৱেশ্যনটো ওপৰত নিজে টাইপ কৰিব লাগিব, লগতে অপশ্যনকেইটাও নিজে টাইপ কৰিব লাগিব আৰু শুদ্ধ উত্তৰটো আপুনি যিটো অপশ্যনত দিব খোজে দিব পাৰিব। ইয়াত কোনো ধৰা বন্ধা নিয়ম নাই যে তিনি নম্বৰটোতে দিব লাগিব, এক নম্বৰটো দিব পাৰে, দুই নম্বৰটো দিব পাৰে, চাৰি নম্বৰটো দিব পাৰে, আপোনাৰ ইচ্ছা অনুযায়ী আপুনি অপশ্যনটো লগাব পাৰে। গতিকে মই প্ৰথম অপশ্যনটো কুৱেশ্যনটো লিখিছোঁ, ৰাহুল প্লে ক্ৰিকেট অলৱেজ, এইটো টেন্স কাৰেকশ্যন ভাল কথা দেখিছোঁ। আৰু মই কাৰেকশ্যন ব্লু টিকটো ওপৰটো লৈ আহিম, এটা লিখিছোঁ ইমানখিনি আপোনালোকৰ। আৰু যদি এক্সপ্লেইন কুৱেশ্যনটো কাটা গ'ল বা ইয়াৰ শুদ্ধ নিয়ম কি হ'ব, মই ইয়াত এক্সপ্লেইনিং কৰি লিখি দিছোঁ। এনেকুৱা ধৰণে মই টোটেল আটাইবোৰ ইয়াত মই শ্ব' কৰা নাই, কাৰণ ভিডিঅ' বনাবলৈ মানে সম্ভৱ নহয়, ভিডিঅ'টো বহুত দীঘল হৈ যায়, কাৰণ আপোনালোকৰ ধৈৰ্যৰো কিছুমান সীমা আছে। গতিকে বাকী অংশটো মই দেখাইছোঁ পেপাৰখন বাৰু বনোৱাটো আপোনালোকে শিকি গ'ল। এতিয়া পাব্লিছ পেজত এইবিলাক ইয়াৰ এক্সপ্লেনেশ্যন মই মানে লিখি দিছোঁ আপোনালোকক, কি গানত বাক্যটো শুদ্ধ বা অশুদ্ধ হ'ব বা কোনটো টেন্সত পৰিব। মই ইয়াত অকণমান ৰেণ্ডমলি গৈছোঁ, গতিকে আপোনালোকে তাতে মোক ভুল নুবুজিব। আপোনালোকে নিজে যেতিয়া কৰিব তেতিয়া একেলেথাৰি যিমানটা কুৱেশ্যন এড কৰিব বিচাৰে কৰিব পাৰিব, বিছটালৈকে কৰিব পাৰিব, এশটাও কৰিব পাৰিব, যাৰ যিমান মন যায় তিমান মানে বনাই ল'ব পাৰিব। মই ইয়াত আজি আঠটা কুৱেশ্যন বনাইছোঁ আৰু আঠটা কুৱেশ্যনৰ নিয়ম সহ এক্সপ্লেনেশ্যন এড এক্সপ্লেনেশ্যন গোটেইখিনি মই লিখি দিছোঁ। যদি আপোনালোকে পৰীক্ষাটো ক্ৰেক কৰিম বুলি ভাবে বা দিম বুলি ভাবে, নিজে কৰি চাম বুলি ভাবে, তেতিয়াহ'লে মই ডিছক্ৰিপশ্যনত দিয়া লিংকটো দি থ'ম, লগতে পাছৱৰ্ডটো দি থ'ম। আপোনালোকে তাতে যাই পৰীক্ষাটো এবাৰ নিজেও দি চাব পাৰিব আৰু ল'ৰা ছোৱালীকো দিব পাৰিব। ভিউ প্ৰিণ্ট ডাউনলোড, ইয়াত আপুনি ইচ্ছা কৰিলে প্ৰিণ্ট কৰি ল'ব পাৰে, PDF ফাইল কৰি ল'ব পাৰে। মইতো PDF ফাইল বনাই ল'লোঁ। ওপৰ ছেভ বটনত যাই ছেভ কৰি দিয়ক। হৈ গ'ল PDF, ছেভ কৰক। আহি গ'ল, প্ৰিণ্ট আহি গ'ল আপোনাৰ, এখন মানে পেপাৰখন প্ৰিণ্ট হৈ গ'ল। যদি ইয়াৰ পৰা প্ৰিণ্ট আউট উলিয়াব খোজে তেতিয়া প্ৰিণ্ট আউটো উলিয়াব পাৰিব, কাৰণ কোনো কোনো শিক্ষকে যদি পৰীক্ষা পাতিব খোজে তেতিয়া তেওঁলোকৰ কাৰণে হয়তো ভাল হ'ব যে প্ৰিণ্ট আউট উলিয়াব লাগে, তেতিয়াহ'লে কম্পিউটাৰৰ পৰা বা প্ৰিণ্টাৰৰ পৰা প্ৰিণ্ট আউটটো উলিয়াই ল'ব পাৰিব। এতিয়া আমি পেপাৰখনৰ প্ৰিভিউ কৰি চাওঁ যে আমি আচলতে কিমানখিনি শুদ্ধ কৰিলোঁ বা ভুল কৰিলোঁ পেপাৰখন বনাওঁতে, ক'ৰবাত মানে কিবা খুটিনাটি ৰৈ গ'ল নেকি। ছাবমিট কৰক, কাৰেক্টবিলাক কাৰেক্ট দেখাব আৰু ইনকাৰেক্টবিলাক ইনকাৰেক্ট দেখাব। আপোনালোকলৈ মোৰ এটা সৰু ৰিকুৱেষ্ট, যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু পাৰিলে এটা ভিডিঅ'টোত লাইক কৰিব, লগতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আগবাঢ়িছোঁ আজিৰ এই ভিডিঅ'টোৰ পৰৱৰ্তী অংশটোলৈ। আপোনালোকে পাছৱৰ্ডটো ইনপুট কৰোঁতে কেতিয়াও ৰং পাছৱৰ্ড নিদিব, কাৰণ ৰং পাছৱৰ্ড দিলে এইটো খোল নাখাব। মই আপোনালোকক ইয়াত লাইভ দেখাব বিচাৰিছোঁ, যদি পাছৱৰ্ডটো ৰং কৰে তেতিয়াহ'লে এইটো মানে কেতিয়াও খোল নাখাব, ইনভেলিড পাছৱৰ্ড বুলি ক'ব। চাই যাওক, শিক্ষা এট দ্য ৰেট থ্ৰী মাৰিছোঁ মই। লগ ইন কৰক, ইনভেলিড পাছৱৰ্ড, গতিকে পাছৱৰ্ডটো মনত ৰাখিব। মনত ৰাখিলে তেনেকৈ মানে পাছৱৰ্ডটো যদি আপুনি পাহৰি যায় ক'ৰবাত লিখি ৰাখিব। এতিয়া মই এইটো মোৰ এজন ছাত্ৰলৈ হোৱাটছএপত
मैं लिंक तो पठा दीम दिखने मानने अपना लोग परीक्षा तो एटेम्प्ट कर देखाम लिंक तो मैं क्लिक कर ऊपर testmos.com इतना जी नम्बर लिंक दी आई लिंक तो क्लिक कर कपि कर मानने लिंक तो डाउनलोड कर लग कपि लिंक कपि हो गल लिंक तो एट ह्वाट्सएप पठा दियक मोर एजन छात्र मैं पठा दी testmos.com मैं लिंक तो पठा दिल और हे लिंक तो क्लिक कर लगे लगे अपना परीक्षार पेपर खोल खा और तक सम्पूर्ण शिक्षा आ गल सम्पूर्ण शिक्षा इतना इतना आम पासवर्ड तो इनपुट कर लगे पासवर्ड तो दियार पीछते आम पेपर आई जा क्लिक कर आई गल कंटिन्यू करक आरम्भ हो गल परीक्षा।